মহামানৱ মহাত্মা গান্ধীয়েও নিজৰ শিক্ষা জীৱনত অনুভৱ কৰিছিল যে ভাল হাতোৰাখৰ শিক্ষাৰ এক অপৰিহাৰ্য অংগ। গতিকে সৰুৰে পৰা আমাৰ হাতোৰাখৰ ভাল কৰাটো আমি সদায় গুৰুত্ব সহকাৰে ল'ব লাগে। তোমালোক শিশুসকলে হাতোৰাখৰ ভাল কৰাৰ কাৰণে সদায় মনোযোগ দিব লাগে, আখৰবোৰ ভালদৰে লিখিবলৈ যত্ন কৰিব লাগে। ইংৰাজী আখৰৰ বাবে চাৰিডাল আস্তনা বহীত আখৰ লিখাৰ এক বিশেষ নিয়ম মানি চলা হয়। ঠিক সেইদৰে আমি আমাৰ অসমীয়া আখৰবোৰো আস্তনা বহীত লিখিব পাৰোঁ আৰু সেই বহীখন হ'ব পাঁচডাল আঁচৰ বহী। তেনেকুৱা এখন বহী আমি আমাৰ বিদ্যালয়ত প্ৰাক প্ৰাথমিক আৰু প্ৰথম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে ব্যৱহাৰ কৰোঁ। আৰু আখৰ লিখাৰ আখৰা নামেৰে আন এখন কিতাপতো এনেদৰে আখৰৰ অনুশীলন কৰা হয়। আখৰবোৰ কফলা আৰু কফলাত এইদৰে ক্ৰমত থাকিলেও আমি বিদ্যালয়ত সহজৰ পৰা জটিললৈ আখৰবোৰ লিখিবলৈ শিকাওঁ। সেইবাবে প্ৰথমে ব ৰ ৱ ক এই আখৰকেইটা লিখাওঁ। এইদৰে ক্ৰমবোৰ আগবাঢ়ি গৈ থাকে। সহজ আখৰবোৰ আমি প্ৰথমতে শিকাওঁ আৰু তাৰপিছত লাহে লাহে জটিল আখৰবোৰ লিখিবলৈ আৰম্ভ কৰোঁ। আহাচোন আমি এই আখৰবোৰ কিদৰেনো লিখোঁ আজি আমি চাওঁ। মৰমৰ শিক্ষাৰ্থীসকল, আজি তোমালোকৰ বাবে মই কেইটামান আখৰ লিখিম। তোমালোকৰ নিচিনা এখন বহী লৈ লৈছোঁ মই। তোমালোকে বহীখনৰ ঠিক মাজতে এনেকৈ এডাল আস্তানি দুভাগ কৰি ল'বা আৰু ইয়াত তাৰিখ লিখিবা। তাৰ পাছত ইয়াতে আমি প্ৰথমতে ব আখৰটো লিখিম। ব আখৰটো লিখোঁতে পাঁচডাল আঁচৰ প্ৰথমডালত এনেকৈ মাত্ৰা দি ল'বা। এই মাত্ৰাডালৰ অকণমান তলৰ পৰা এনেকৈ তিনি নম্বৰ আঁচডাললৈ আহিবা। তিনিৰ পৰা পাঁচলৈ আহিবা। পাঁচৰ পৰা গৈ আকৌ মাত্ৰাডালত লগাই দিবা। এইটো হ'ব ব। আৰু ঠিক তেনেকৈ আমি ৰ আখৰটো লিখিম। প্ৰথমতে মাত্ৰা দিম অলপ তলৰ পৰা, তিনি নম্বৰ আঁচলৈ আহিম, তাৰ পৰা পাঁচ নম্বৰলৈ আহিম, আকৌ মাত্ৰাডালত লগাই দিম। আকৌ এই দুই আৰু তিনি এনেকৈ চুই থকাকৈ মাজেৰে এনেকৈ কাটি দিম। এইটো হ'ব ৰ। এনেকৈ তলে তলে তোমালোকে বৰ, তলে তলে ব, এনেকৈ আৰু এটা ব, তাৰ তলত আৰু এটা ব, চাবা যাতে তলে তলে পৰে। আৰু ৰৰ তলে তলেও এনেকৈ ৰ লিখি গোটেইখন পাতখনত লিখিবা। ঠিক আছে, এইবাৰ আমি আন দুটা আখৰ লিখিম। ইয়াত তেনেকৈ আমি তাৰিখটো দি ল'ম। তাৰপিছত আমি প্ৰথমতে লিখিম ৱ। ৱ লিখোঁতেও মাত্ৰা দিম অলপমান তলৰ পৰা, তিনি নম্বৰ আঁচলৈ আহিম, আকৌ পাঁচলৈ আহিম, পাঁচৰ পৰা আকৌ মাত্ৰাডালত লগাই দিম আৰু এইখিনিতে এনেকৈ এডাল চিন দিম, এডাল চাৰি নম্বৰ আঁচৰ ঠিক ওপৰত। আৰু এইফালে আমি লিখিম ক। ক লিখোঁতেও এনেকৈ আগৰ নিচিনাকৈ লিখি এইখিনিৰ পৰা, য'ৰ পৰা এইফালে আহি গৈছিলোঁ আমি, এইখিনিৰ পৰা এইফালে আনি আমি তিনি নম্বৰ আঁচৰ ওপৰত এটা গোল কৰিম, তেতিয়া এইটো আমাৰ ক হ'ব। তেনেকৈ আগৰ নিচিনাকৈ কৰ তলে তলে ক লিখিবা, এনেকৈ তলে তলে লিখি যাবা। ৱৰ তলে তলেও এনেকৈ ৱ আখৰটো লিখি যাবা গোটেই পৃষ্ঠাখনত। ঠিক আছে, তোমালোকে ব, ৰ, ৱ আৰু ক লিখিলা। এতিয়া মই দন্ত্য ধ কেনেকৈ লিখিব লাগিব দেখুৱাই দিছোঁ চাবা। পাঁচডাল আঁচত আমি দন্ত্য ধ লিখোঁতে আমি মাত্ৰা নিদিওঁ,
মাত্রা নথকা এটা আখৰ দন্ত্য ধ প্ৰথমতে আমি এক আৰু দুই চুই থকাকৈ এটা গোল কৰিম কৰি দুই নম্বৰ আচৰ অকণমান তলেৰে এনেকৈ আহিম আহি এইখিনিৰ পৰা আমি বৰ নিচিনাকৈ লিখিম আৰু শেষত এডাল সৰুকৈ অৰ্ধ মাত্ৰা দিম এই গোলটোৰ পৰা এইখিনি নামি আহোঁতে চাবা যাতে এইখিনি তিনি নম্বৰ আচত লাগি নাযায় দুই নম্বৰ আচৰ অকণমান তলেৰে আনিব লাগিব তলে তলে লিখিব লাগিব দন্ত্য ধটো আগৰ নিচিনাকৈ এনেকৈ তলেৰে অলপ আনিলা আনি এইখিনি বৰ নিচিনাকৈ লিখিব লাগিব তাৰপিছত আমি লিখিম ছ ছ লিখিবলৈ হ'লে প্ৰথমতে এডাল মাত্ৰা দিলোঁ তাৰপিছত এইখিনি বৰ নিচিনা তাৰপিছত এই চাৰি আৰু পাঁচ চাৰিৰ পৰা পাঁচলৈ এনেকৈ এডাল বেকাকৈ আস্তানি ইয়াৰ পৰা এক নম্বৰ আঁচডালত লগাই দিব লাগিব আৰু শেষত এডাল সৰুকৈ অৰ্ধ মাত্ৰা দিব লাগিব এটা কথা মন কৰিবা এইখিনি অংশত এইখিনিত কিন্তু মাত্ৰা নাথাকে এইখিনি খোলা হৈ থাকিব এইফালে এইখিনিতে মাত্ৰা থাকিল বৰ নিচিনাকৈ লিখিলা এইখিনিৰ পৰা তিনিলৈ তিনিৰ পৰা পাঁচলৈ পাঁচৰ পৰা আকৌ মাত্ৰাত লগাই দিলা এইখিনি এনেকৈ দিলা ইয়াত কিন্তু মাত্ৰা নাথাকে তেনেকৈ তলে তলে ছ আখৰটো লিখিবা আৰু গোটেই পৃষ্ঠাটোত এনেকৈ এই দুটা আখৰ তোমালোকে এইবাৰ লিখিবা তাৰিখটো দি ল'বা ঠিক আছে